সকলো লৈকে এটাই অনুৰোধ, যদি মোৰ ভিডিঅ'বোৰে ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিব পাৰিছে তেতিয়াহ'লে মোৰ চেনেল সৌৰভ কলিতা শিশু বিদ্যাপীঠ এই চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো বজাই দিব মোৰ ভিডিঅ'বিলাক আপোনালোকে সোনকালে পাবৰ বাবে। এই ভিডিঅ'টোত মই অনুশীলনী চাৰিত থকা এশাৰিত পূৰণ এই বিষয়টোৰ ওপৰত আলোচনা কৰিম। এই ভিডিঅ'টো মন দি চাবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পূৰণীয়তাখন এক ভাগৰ পৰা বিশ ভাগলৈ মুখস্থ থকাটো অতি প্ৰয়োজন। তথাপিতো তোমালোক যেতিয়া সৰু, গতিকে তোমালোকৰ কাৰণে প্ৰথমে এক ভাগৰ পৰা দহ ভাগলৈ মুখস্থ থাকিবই লাগিব। যদি এক ভাগৰ পৰা দহ ভাগলৈও মুখস্থ নাথাকে তেতিয়াহ'লে কিন্তু পূৰণ অংক কৰিবই নোৱাৰা। অংকটো এশাৰিতে পূৰণ কৰাৰ ওপৰত আলোচনা কৰা হৈছে। ইয়াত কৈছে যে এঘাৰ ভাগৰ পৰা বিশ ভাগলৈ যদি নেতাখন মুখস্থ থাকে তেতিয়াহ'লে কিছুমান অংক তোমালোকে এশাৰিতে ধুনীয়াকৈ পূৰণ কৰিব পাৰা, সহজে ওলায়। আৰু যদিও তোমালোকৰ এঘাৰ ভাগৰ পৰা বিশ ভাগলৈ নটা মুখস্থ নাই তথাপিও পাৰিবা। কেনেকৈ পাৰিবা এই ভিডিঅ'টোতে মই আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, এইটো চোৱা, ইয়াত বাসত্তৰক বাৰৰে পূৰণ কৰিব লাগে। এতিয়া বাসত্তৰক বাৰৰে পূৰণ কৰিব গ'লে প্ৰথমতে আমি বাৰটোৰে বাসত্তৰৰ এককৰ ঘৰৰ সংখ্যাটোক এবাৰ পূৰণ কৰিব লাগিব। তাৰপিছত যিটো উত্তৰ পাম সেয়াৰ উত্তৰটোৰ সোঁহাতৰ সংখ্যাটো আমি বহাম আৰু বাওঁহাতৰ সংখ্যাটো উকলি যাব। ইয়াৰ পাছত বাৰৰে সাতক কৰিব লাগিব। সাতৰে কৰিলে যিটো সংখ্যা থাকিব আগৰ উকলি যোৱা সংখ্যাটোৰ লগত যোগ হৈ অংকটো উত্তৰটো হ'ব। ছাত্ৰ ছাত্ৰীসকল, অংকটো এতিয়া কৰিম। কি কৰিম? বাৰৰে প্ৰথমতে দুইক পূৰণ কৰিম, তাৰপাছত বাৰৰে এবাৰ সাতক পূৰণ কৰিম। গতিকে চোৱা, মই এতিয়া অংকটো কৰিব ওলাইছোঁ। এতিয়া আমি বাৰৰে দুইক কৰিম। দুই দুগুণ চাৰি, দুই এগুণ দুই, চৌব্বিছ হ'ল। চৌব্বিছৰ আমি কি বহাম? চৌব্বিছৰ চাৰি বহাম, হাতে যাব দুই। ইয়াক এতিয়া আমি আকৌ বাৰৰে সাতক কৰিম। সাত দুগুণ চৈধ্য, চাৰি, হাতে যাব এক। সাত এগুণ সাতে একে আঠ, চৌৰাশী হ'ল। আগৰ চাৰিটো বহুতে দুইটো উকলি গৈছিল, এতিয়া চৌৰাশীটোৰ লগত দুই যোগ হ'লে ছিয়াশী হ'ব। গতিকে উত্তৰটো কি হ'ব? আঠশ চৌষষ্ঠি। আকৌ এবাৰ কৈ দিছোঁ, বাৰৰে এককৰ ঘৰৰ সংখ্যা দুইক পূৰণ কৰিব লাগিব। যিটো উত্তৰ পাম তাৰে সোঁহাতৰ সংখ্যাটো বহিব আৰু বাওঁহাতৰটো উকলি যাব। আকৌ বাৰৰে সাতক কৰিম, যিটো সংখ্যা পাম উকলি যোৱা সংখ্যাটোৰ লগত যোগ কৰি আমি আগত বহাই দিম চাৰি। অকল বুজি পাইছা চাগে, ঘৰত ভালকৈ কৰা, বুজি পাবা, বহুত টান নহয়। ভিডিঅ'টো বাৰে বাৰে চাবা।